আমি আহি পালোঁ নামঘৰ। এয়া কমপ্লিট মানে চাদৰ মেখেলা লুকছ। এতিয়া আমি ভিতৰলৈ যাম। মাহঁতে ভিতৰত গ'ল, এতিয়া মই বস্তুখিনি লৈ পেলাই যাম। এইটো হৈছে নামঘৰ। গতিকে ভাদ মাহত মানে যোৱা বছৰ আছিলে, এবাৰ মানে প্ৰথমবাৰ এনেকৈ নামঘৰলৈ আহিছোঁ। ভাল লাগিছে, চাই গৈ থাকোঁ। আমি একচুৱেলি বহুত সোনকালে আহি পালোঁ নামঘৰলৈ, 2 বজাত আহি পালোঁ। আয়তীসকল 3:30 মানত আহিয়ে আৰু 3:30 বজাত। গতিকে প্ৰথমতে আহি পালোঁ, আমি চব বস্তুখিনি ধুনীয়াকৈ ৰাখিলোঁ। ৰাখি মই আৰু পেহীয়ে গোটেই নামঘৰটো সাৰিলোঁ, মুচিলোঁ। তাৰপিছত ধুনীয়াকৈ সেয়া চব কমপ্লিট কৰি পেলাই পূৰা ধুনীয়াকৈ সাজি কাচি ৰাখি দিছোঁ আৰু। তাৰপিছত এয়া পতিদেৱ মোৰ, সি একদম পূৰা কামত ব্যস্ত বস্তু চস্তু অনাত। আৰু এয়া কমপ্লিট প্ৰসাদৰ যোগাৰ, আমি যিহেতু চাহ খুৱাম বুলি। আৰু ধুনীয়াকৈ কাম বন কৰি পেলাই ভগৱানৰ ওচৰত মই আৰু মোৰ মায়ে প্ৰথম চিগুচি চাকি, সেইগুচি চাকি জ্বলাই ল'লোঁ। জ্বলাই লৈ পেলাই উঠি আৰম্ভ কৰিছোঁ আৰু আমাৰ যাতে শৰাইখন ভগৱানে ধুনীয়াকৈ গ্ৰহণ কৰক, সেয়াই কামনা। ইমান মৰম নিয়মখিনি হলি চাকা বাৰু গোটেই আয়তীসকলে ধুনীয়াকৈ তেওঁলোকৰ আশীৰ্বাদ আৰু তেল সেন্দুৰ মই শিৰত লৈ পেলাই ধুনীয়াকৈ আমাৰ যিখন শৰাই আছিলে সেইখন আমাৰ কমপ্লিট হৈ গৈছিলে। ধুনীয়াকৈ সুন্দৰভাৱে হৈ গ'ল, সকলোৱে আশীৰ্বাদ কৰিলে, সকলোৱে মানে ভাল পালোঁ বুলি কৈছে। চ' মই বহুত হেপী যে মোৰ বহুত ভাল লাগিছিলে যে তেওঁলোকে যে মোৰ আমাৰ যিখন শৰাই আগবঢ়ালোঁ তেখেতসকলে ভাল পালে। চ' ভাল লাগিলে। চ' আশীৰ্বাদ কৰিলে তেখেতসকলক, আপোনালোকে আশীৰ্বাদ কৰিব যাতে মোৰ ভৱিষ্যত জীৱনটো ভাল হওক বুলি, আৰু আশীৰ্বাদ কৰিব যাতে মই নতুন নতুন কাম কৰি গৈ থাকোঁ আপোনালোকৰ আশীৰ্বাদ হিৰত লৈ পেলাই। মৰমৰ পেহী এজনী বহু দিনৰ মূৰত লগ পালোঁ, এয়া হৈছে যমুনা পেহী। এয়া যমুনা পেহী, সৰুৰ পৰা মই পেহীৰ ঘৰতে প্ৰায় অহা যোৱা কৰোঁ। পেহী কেনেকুৱা লাগিল এষাৰি কওক? বহুত ভাল লাগিল লগ পাই, তোমাক বহুত দিনৰ মূৰত লগ পাই সঁচাকৈ বহুত মই আনন্দিত হৈছোঁ এই মুহূৰ্তত।
আপনি আইসা ভাই বহুত ধন্যবাদ ডর ভাল লাগছে নিজন গর লাগছে বাস সঁচাকৈ আমি বহুত দিনৰ মূৰত তোমাক লগ পাই বহুত ভাল লাগিল আৰু বিশেষকৈ জোঁৱাইকো বহুত ভাল লাগিল আৰু অনুষ্ঠানটো আমাৰ সুকলমে সুন্দৰকৈ হৈ গ'ল ভগৱানে ভাল কৰক তাৰে মই আশীৰ্বাদ কৰিম মোৰ কথাখিনি মই সামৰণি মাৰিলোঁ আমাৰ আজি নামৰ শেষত বৰমা আটাইতকৈ মৰমৰ সৰুতে লগ পোৱা বৰদিনৰ মূৰত আকৌ বৰমাক লগ পালোঁ মোৰ এইজনী একেবাৰে অতি মৰমৰ ভতিজা ছোৱালী তেওঁ মাক মোৰ ভণ্টিয়ে হয় এই আমাৰ মাৰ ফালৰ তেজপুৰত আমি একে জেগাৰে আৰু তেওঁলোকৰ ককা দেউতাক আছিল আমাৰ দেউতাহঁতৰ লগত একে সমনীয়া একেলগে প্ৰসং কৰা সকলোখিনি তাৰমানে উঠা বহা সকলোখিনিতেই আছিল আৰু গতিকে এতিয়া ময়ো আহি মোৰ ভণ্টিক মই লগ পালোঁ ইয়াতে আৰু ভণ্টিৰ ছোৱালী মাইনা তাইক জন্মৰ পৰাই মই লগ পালোঁ এতিয়া একেবাৰে বিয়া হ'ল ভাল লাগিলে বহুত লগ পাই পেলাই আমাৰ এতিয়া আজি আমাৰ শৰাইখন শেষ হ'ল ভগৱানৰ আশীৰ্বাদত চব কমপ্লিটলি ধুনীয়াকৈ শেষ হৈ গ'ল আৰু চব ধুনীয়াকৈ জুৰিলে সকলোৱে সহায় কৰিলে গতিকে আজিৰ ব্লগটো চাই আপোনালোকে কেনেকুৱা পালে জনাব যদি পৰিভ্ৰান্তি হৈছে তেতিয়াহ'লে ক্ষমা কৰিব আৰু দেখুৱাই দিব দুজনে মোৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আৰু নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ ওচৰত অতি সোনকালে আহিবাম গতিকে তেতিয়ালৈকে থেংক ইউ ছ' মাছ আৰু যোনে যোনে মোৰ চেনেল ছাবস্ক্ৰাইব কৰিছে তেখেতলোক বহুত বহুত ধন্যবাদ আৰু যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়া তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু সেয়া আৰু ভাইটি গতিকে অনুষ্ঠানটো বঢ়িয়া গ'ল আজি আমাৰ বহুত ভাল লাগিল মন্দিৰত আছোঁ মন্দিৰত আছোঁ গতিকে সেয়া আমাৰ মা এই মা মাৰ পৰা হাই হাই গতিকে আকৌ এটা নতুন ব্লগ লৈ আপোনালোকৰ ওচৰত আকৌ আহি আছোঁ তেতিয়ালৈকে থেংক ইউ ছ' মাছ কিপ লাভিং কিপ ছাপৰ্টিং বাই বাই